আসসালামু আলাইকুম। বিসমিল্লাহ গঠনৰ পৰা মই দিদাৰ হোসেন আপোনাক আৰু এবাৰ স্বাগতম। আশা কৰিছোঁ আপোনাক সব ভালে আছে। আজি মই আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আগবাঢ়ি আহিছোঁ। আজি ভিডিঅ'টোৰ উদ্দেশ্য হ'ল, যোৱা ভিডিঅ' আপলোড হোৱাৰ পিছত বহুতো ভাই মোক ফোন কৰিছে এনেকৈ যে দিদাৰ ভাই আপুনি নতুনকৈ ছাগলী আনিছে, তে এটা ভালকৈ এনেকুৱাকৈ ভিডিঅ' বনাওক যিটোৰ মাধ্যমত আমি ছাগলীকেইটাৰ বিষয়ে অলপ জানিব পাৰিম আৰু যাতে ছাগলীটো যাতে ভালকৈ যাতে দেখা যায় ভিডিঅ'টোৰ মাধ্যমত। তো মই সেই ৰিকুৱেষ্টত এটা নতুনকৈ ভিডিঅ' লৈ আগবাঢ়ি আহিছোঁ আপোনালোকৰ আগত। তে আহক, মই যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই আপোনালোকক ছাগলী দেখুৱাৰ চেষ্টা কৰিম। কিন্তু পোন প্ৰথমে আৰম্ভ কৰিম মই এইটোৰ পৰা। এইটো এটা বৰবৰী মেল হয়। ইয়াতে আপোনালোকে চাগে কিবা আচৰিত আচৰিত বস্তু দেখা পাই আছে এই বৰবৰী ছাগলীৰ মাজত। মই দেখাম যে আপোনালোকে চাওকচোন কিবা আচৰিত আচৰিত পাইছে নেকি, যদি পোৱা নাই মই কৈ দি আছোঁ। চাওক, এইটো এটা বৰবৰী মেল হয়। ই মোৰ ফাৰ্মত তাৰমানে গুণ্ডা বুলি ক'ব লাগিব, তাৰমানে থাকে না এটা ফিল্মৰ মাজত পূৰা গুণ্ডা, সেই গুণ্ডা বুলি ক'ব লাগিব। ইয়াক চাইছেনে চাইছেনে, ইয়াৰ আশে পাশে দি পিছফালে দি গৈ আছে, তথাপি তাৰমানে ইয়াৰ তাৰমানে ভাল লগা নাই, তাৰমানে ইয়াৰ পিছফালে দি কিয় যাব। সেই ফলত কি হৈছে, মোৰ যিটো সৰু ভাইটি আছে তাৰ ভৰিত ইয়াৰ যিটো শিং আছে চাইছে, মোক মোকে মাৰিব বিচাৰে। এইটো শিং যিটো শিং দি এনেকৈ ভৰিৰ মাজত মাৰিছে, তাৰ ছাল উঠাই দিছে। তে সেই সৰু ভাইটিয়ে কি কৰিছে, তাৰমানে খঙতে আৰু কি কৰিব, এতিয়াতো ছাগলীক মাৰিব নোৱাৰে, তাৰ শিং দুটা চাব ইয়াৰফালৰ পৰা ইফালে এনেকৈ টিউব বান্ধিছে, চাইকেলৰ টিউব এইটো গাড়ী বা চাইকেলৰ বান্ধিছে যাতে এইটো খুলি নাহে আৰু যাতে সি গোটা মাৰিলেও যাতে একো যাতে নহয় চাইছে। তে মই এইটো আচৰিত বুলি ক'ব লাগিব, কাৰণ মই এনেকুৱা কেতিয়াও দেখা নাই কৰা। সৰু ভাইটিয়ে এনেকৈ বান্ধি থৈছে যে ই ফাৰ্মৰ মাজত দৰজাৰ চাইডে চাইডে থাকে, কেতিয়াবা গোটা মাৰিলে যদি ছাল চুল যদি উঠাই দিয়ে আকৌ ভালকৈ, এনেতো ভালেখিনি ছাল উঠাই দিছে তাৰ। যিয়ে নহওক, আমি এইটোৰ পৰা আৰম্ভণি কৰিছিলোঁ। চাওক, এইটো এটা বৰবৰী আছিল, ইয়াৰ চাওক বহুত ধুনীয়াকৈ দেখাবই নিদিয়ে। এইটো এটা বৰবৰী, চাওক ইয়াৰ দাড়ি চাব, দাড়ি আছে, আৰু ইয়াৰ চাব তলফালে চাব এইটো এটা এক্সট্ৰা লুম এটা আছে, ঠিক আছে। তে বৰবৰীৰ পৰা যিহেতু ষ্টাৰ্টিং কৰিলোঁ আমি, এইটো এতিয়া যাব দিওঁ। যোৱাৰ পিছত আমি এটা ইয়াৰ পৰা এটা মেল এটা আনিম। চাওক, এইটো এটা ডাঙৰ এটা মেল আছে, এইটোৰ বয়স 2 দাঁতমান হ'ব আৰু ইয়াৰ বডি ৱেইট এতিয়া আপোনাৰ 50 to 55 kg এনেকুৱা বডি ৱেইট আহি যাব লাগে, ঠিক আছে। এইটো এটা মেল এটা গ'ল। তাৰ পিছে পিছে আমি আৰু এটা মেল আনিম, এইটো যাব দিম। চাওক, এইটো এটা মেলে থাকিল, এইটোতো আপোনাৰ ভালেখিনি হাইট আছে, তাতকৈ অলপ ডাঙৰ আছে। এইটো 50 to 55 বডি ৱেইট কোৱাটো ভাল হ'ব। ইয়াৰ এজটো আপোনাৰ আছে 4 দাঁত আৰু বহুত ধুনীয়া কোৱালিটি আৰু বহুত কালাৰ, ধুনীয়া কালাৰ আছে, ঠিক আছে। এতিয়া এইটোক যাব দিম। তাৰপিছত চাব, ইয়াত আৰু এটা ফিমেল এটা আছে, এইটো ফিমেল 2 বা 3 বাৰ পোৱালি দিয়া ছাগলী হয় আৰু বহুত ধুনীয়া আছে, আৰু ইয়াৰ বডি ৱেইট নিম্নতম আপোনাৰ 55 to 60 kg এনেকুৱা বডি ৱেইট আহি যাব লাগে, কাৰণ ভিডিঅ'টোৰ মাধ্যমত ভালকৈ দেখা যোৱা নাই, কিন্তু মই এটা আন্দাজন কৰি আছোঁ আৰু। এইটো ছাগলী প্ৰেগনেঞ্চি থকাৰ সম্ভাৱনা আছে, কিন্তু তথাপি মই চিয়'ৰ নিদিম যে প্ৰেগনেঞ্চি আছে বুলি, কাৰণ এনেকুৱা কোৱাটো ভুল হ'ব, কাৰণ ছাগলীটো আহিছে যিহেতু বাহিৰৰ পৰা। তে কিবা কাৰণে প্ৰেগনেঞ্চি নাথাকিলে মোৰে চবৰ আগত দুখ হ'ব। তে এইটো আমি যাব দিম এতিয়া। ইয়াৰ পিছত আছে আৰু এটা ফিমেল আছে, এইটো এইটো ফিমেলটো বহুত শানদাৰ ফিমেল বুলি ক'ব লাগিব। ফিমেলটো অলপ ভালকৈ ধৰিলে দেখা যাব যে এইটো কেনেকুৱা ফিমেল হয়। তাৰমানে ইয়াক মই কৈ দি আছোঁ বিৱৰণটো, ইয়াৰো বডি ৱেইট তেনেকুৱাই হ'ব আপোনাৰ 45 to 50 kg এনেকুৱা বডি ৱেইট, বহুত ধুনীয়াকৈ আহি যাব। আৰু ইয়াৰ কালাৰটো চাইছে ব্লেক এণ্ড হোৱাইট স্পটেড আছে, আৰু ইয়াৰ কাণটো চাব, ইয়াৰ কাণটো বহুতে দীঘল, মোৰ ফাৰ্মত মাজত চবতে হাইষ্ট দীঘল কাণ ইয়াতে আছে, মিনিমাম আপোনাৰ 17 ইঞ্চি 16-17 ইঞ্চি আৰামছে আহি যাব। আৰু এইটো ছাগলী প্ৰেগনেঞ্চিৰ পূৰা সম্ভাৱনা আছে, কিন্তু মই কৈছোঁৱে যে মই চিয়'ৰিটিত নিদিম যে প্ৰেগনেঞ্চি আছে বুলি, ঠিক আছে। এইটো আপোনাৰ এয়া
এবাৰ বা দুবাৰ পোৱালি দিয়া ছাগলী হয়, ঠিক আছে, এইটো যাব দিম। তাৰপিছত আৰু এটা আহিল, এইটো আপোনাৰ কিছুমানে স্পটেড হৰিণা কালাৰো ক'ব পাৰিব, তে এইটোও আছে, বহুত ধুনীয়া কালাৰত আছে। আৰু এইটো ছাগলী প্ৰথমবাৰ পোৱালি দিয়া ছাগলী হয়, আৰু এইটো ছাগলীও যেনেকুৱা দেখা গৈ আছে, এইটো প্ৰেগনেঞ্চি থাকিব লাগে, এতিয়া যদি আছে তেনেহ'লে বহুত ভাল হ'ব। তো এইটোৰ বডি ওয়েট তেনেকুৱাই হ'ব, 45-50 কেজি এনেকুৱা বডি ওয়েট আহি যাব লাগে। আৰু হয়, ইয়াৰ কাণটো চাব আপুনি, ইয়াৰো কাণো ভালেখিনি দীঘল আছে, চকু চাব বগা আছে, আৰু বহুত ধুনীয়া কালাৰৰ আছে, ঠিক আছে, এইটো এতিয়া আমি যাব দিম। তাৰপিছত আমি ইয়াতে আৰু এটা ফিমেল আছে, চাব, এইটো পুৰা হৰিণা কালাৰ হয় আৰু বহুত ধুনীয়া কালাৰ হয়, চাইছে, মোৰো বহুত ভাল লাগে এইটো কালাৰ, চাব ফিমেলটো চাইছে। ইয়াৰো বডি ওয়েট আপোনাৰ 40-45 কেজি এনেকুৱা আহি যাব লাগে, বহুত ধুনীয়াকৈ কাণ চান চাইজে পাইজে চাইছে, বহুত ধুনীয়া দেখা গৈ আছে। তে এতিয়া আমি এইটো যাব দিম। তে আহক আৰু কেইটামান মই দেখাই দিওঁ, ইয়াতে চাওক, ইয়াতো এটা ফিমেল আছে, এইটো এটা আপোনাৰ পুৰা চকলেট কালাৰ বুলি ক'ব লাগিব। আৰু কাণটো চাওক, ইয়াৰ বহুত ধুনীয়া কাণ আছে, কাণটো স্পটেড কালাৰ হয় আৰু বহুত ধুনীয়া কোৱালিটি আছে, চাব চাইজ টাইজ। আৰু এইটো ছাগলী এতিয়া এজ হ'ব, ইয়াৰ দাঁতটো চাওঁ, ইয়াৰ দাঁত মাত্ৰ দুটা দাঁত গজি আছে, আপোনালোকে চাব পাৰে বহুত স্পষ্টকৈ, এটা দাঁত গজিছে মাত্ৰ, তাৰমানে এক বছৰ ইয়াৰ কমপ্লিট হ'ব এতিয়া, যদি কমপ্লিট হৈ যায় তেতিয়া এইটো আৰু বেছি দিন নাই, বহুত সোনকালে এইটো হিটত আহি ছাগলীটো প্ৰেগনেণ্ট হ'ব। তে এতিয়া আমি নেক্সট আৰু এটা চাম, এতিয়া চাওক ইয়াতে আৰু এটা ফিমেল থাকিল, এইটো ছাগলী বহুত ডাঙৰ ক'ব লাগিব চাইজ হিচাপে বয়স হিচাপে, এইটো ছাগলী মাত্ৰ এজ এক বছৰ, আৰু ইয়াৰ বডি ৱেট এতিয়াই আপোনাৰ 50-55 কেজিত বহুত ধুনীয়াকৈ আহি যাব লাগে। আৰু কালাৰটো চাইছে স্পটেড আছে অলপ চলপ, আৰু হয় মই কিছুমানে বিশ্বাস নকৰিব চাগে যে দিদাৰ ভাই ফিমেলটো আপোনাৰ ইমান কম বয়সতে ইমান ডাঙৰ, তে আহক মই দাঁতটো দেখাই দিম। তে মিছা কথা কৈ মোৰ কোনো লাভ নাই, চাইছে দুটা দাঁত দেখা গৈ আছে, তে এইটো আপোনাৰ পুৰা এক বছৰ হৈছে, আৰু নিশ্চয় ছাগলীটো প্ৰেগনেঞ্চি থাকিব লাগে, যদি আছে তেনেহ'লে বহুত ভাল হ'ব, আৰু যিজনে ল'ব তাৰ কাৰণে বহুত সুবিধা হ'ব। তে এইটো আমি এতিয়া যাব দিম। এতিয়া আৰু এটা ফিমেল আহি আছে, চাওক এইটো চাওক, বহুতে ধুনীয়া কালাৰ বুলি ক'লে, ইমান তাৰমানে মিক্স কালাৰ আছে, হোৱাইট ব্লেক স্পটেড চব আছে বুলি ক'ব লাগিব। আৰু ইয়াৰ চাব কাণৰ ছাইডেদি, চাব কাণৰ ছাইডেদি এটা বগা বগা লাইন এটা আছে চাইছে, আৰু চকু চাব, চকু বহুত ধুনীয়া আছে, আৰু ইয়াৰ দাঁতটো মই দেখাই দিম ভিডিঅ'টোৰ মাধ্যমত, চাওক ইয়াৰ মাত্ৰ দুটা দাঁত আছে, আৰু ইয়াৰো এক বছৰ কমপ্লিট হ'ল। আৰু ছাগলী হিচাপে ছাগলী স্বাস্থ্য পাতি চাই এনেকুৱা লাগে যে ছাগলীটো প্ৰেগনেঞ্চি থকাৰ পূৰা সম্ভাৱনা আছে, তে আমি এইটোও যাব দিম। তে চাওক ছাগলী বহুতে আছে, ইয়াত এটা সৰু এটা মেল আছে, কাণটো চাইছে বহুত ডাঙৰ কাণ আছে আৰু ফুল ব্লেকত আছে। তে এনেকুৱা চাব গ'লেতো গোটেই দিন ভিডিঅ'তে গুচি যাব, তথাপি মই আপোনালোকক অলপ এটা ঘূৰি ঘূৰি এটা চিম্পল এটা ৰাউণ্ড হিচাপে মই ভিডিঅ' দেখাই দিওঁ। আৰু এটা আছে, এইটো চাওক, এইটো স্পটেড মেল হয়, বহুতে ধুনীয়া কালাৰ আছে চাইছে, এইটোৰো আপোনাৰ ভালেখিনি হাইট আছে, আৰু ইয়াৰো বডি ৱেট আপোনাৰ 30-35 কেজি, বহুত ধুনীয়াকৈ আহি যাব লাগে। তে আহক মই আৰু এটা ফিমেল দেখাম, আৰু এটা তাগৰা ফিমেল আছে, যিটো নেকি ফাৰ্মত বহুত উৎপাত কৰি বুলি ক'ব লাগিব, তাৰমানে চাইছে চাইছে কেনেকুৱা ধৰি আছে, তাৰমানে তাক ধৰিব তাৰমানে দিব বিচৰা নাই, তথাপিও মই আপোনাক অলপ ভালকৈ দেখাই দিয়াৰ চেষ্টা কৰিম, ছাগলীক বেছি কষ্ট নিদি। চাওক এইটো ফুল ব্লেকত এটা ফিমেল আছে, আৰু ইয়াৰ কাণটো চাব, একদম আমৰ পাতৰ নিচিনা লটকি আছে, আৰু কাণটো চাব ফুল স্পটেড আছে, চকু চাব কিমান ধুনীয়াকৈ চাই আছে, একদম বগা চকু জিলিকি আছে। আৰু ইয়াৰ ছাগলীৰ দাঁতটো আমি চাম, ইয়াৰো দুই দাঁত, আৰু ছাগলী চাই কেনে এনেকুৱা লাগে চাৰিফালেদি ছাগলীটো প্ৰেগনেঞ্চি থকাৰ চান্স আছে। আৰু ইয়াতো চাব, ইয়াতো এটা ফিমেল মেল আছে, এইটো বহুত ধুনীয়া ধুনীয়া স্পটেড কালাৰৰ কাণ আছে, আৰু ইয়াৰো বডি ৱেট ধুনীয়াকৈ আপোনাৰ 32-37 আহি যাব লাগে। তে আহক মই আৰু কিমান দেখাম, ইয়াতো বহুত পোৱালি ফিমেল আছে, যিবিলাক নেকি বয়স বেছি হোৱা নাই আৰু প্ৰেগনেঞ্চিৰ সম্ভাৱনা তেনেকুৱা নাই, তে তথাপিও মই অলপ ঘূৰি ঘূৰি আপোনালোকক ভিডিঅ'টো দেখাই দিওঁ, যে ইয়াৰ মাজত যদি যিকেইটা ছাগলী আপোনালোকক দেখালোঁ আৰু বহুতেই ইয়াত আছে,
যাতে আরো গোটেকটা ছাগলী দেখিব বিচার পার্সনেল হিসাবে আপনার হোয়াটসঅ্যাপত মোক মেসেজ করব, মানে আপনার হোয়াটসঅ্যাপত রিপ্লাই করি আর গোটেকটার ভিডিও আপনার দেখাই দিম দিয়ক। আপনাদের চাই চিতি যদি পছন্দ হবো আপনার সেইটো মূল ডিল করব পারি আর বহু ধুনকে ছাগলীটা আপনার তালে মানে পঞ্চায়েত দিয়ার ব্যবস্থা করে দিব পারিম বা আপনার আহি চাই চিতিও লো যাব পারবে। চাইছে এই পানি খাই আছে এটা তে আশা রাখিছো যদি ভিডিওটা আপনার ভাল লাগিছে তেনে নিশ্চয় বেলেগক দেখার সুবিধা করে দিব। আর আজির ভিডিওটা ইমানখিন থাকিল, ভিডিওটা চাওয়ার কারণে ধন্যবাদ।